আৰু গৰুজনী লৈ আহোঁগৈ পায়েও সেই সিহঁতৰ ঘৰৰ মানুহ নাই, সিহঁতৰ ঘৰতে দুডালমান খোৱাই বোৱাই আৰু অকণমান পেটটো ভৰাই আনিম বাপেকে, লৈ আহোঁগৈ। এইফালে আহ, অকণমান সিহঁতৰ ধাননি খালি অলপহে খালি আৰু অলপ খাবি বাপেকে, আই আহ বুলি কৈছোঁ তই কেলে নুশুনো, অলপ খাবি আহ, অলপ খাই ল, হ'বলো সিহঁতৰ মানুহ নাই, আজি ছাগলী নিবলৈ অহাই নাই বাপেকে, ছাগলী পোৱালি এটাও কেতিয়াবা মন গ'লে চুৰ কৰি লৈ গুচি যামগৈ আকৌ। অঁ ঘৰটো আমাৰ এতিয়া এফালে হ'ল, সিহঁতৰতো বৰ দূৰণি, সিহঁতি আহোঁতে আহোঁতে ভাবিব ক'লৈ গ'ল ক'লৈ গ'ল আমাৰ বোলে হেৰি, খাই ল খাই ল খাই ল, এইখিনি তয়ে খালি নহয় এইকেইটা, এইকেইটা ৰাতিপুৱা খোৱাই থৈ বুলি এতিয়া অলপ খা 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 খা। অলক তই কিমান খাও খাই ল, মই বোলো সেই তাতে ঢেকীয়া কেইটামান ভুল লওঁগৈ দেই, যিমান খাও পেটটো ভৰ্তি কৰি কৰি খাবি, সেও তেওঁ লগত দুটা পোৱালি উলিয়াবি দেই, অঁ চেউৰীয়ে উলিয়াবি প্ৰথম, মই ইয়াতে কুটিটো থৈ পানি বাপেকে ঢেকীয়া কেইটামানকে বুটলি লওঁ দিওঁ। গধূলিয়ে হ'ল, ছাগলীকেইজনী আনি লৈ আহোঁ গৈছিলোঁ, ধান লৈ ধান লৈ চাই আহিব লাগিব, সিহঁতৰ গৰুজনী আকৌ ধানখিনি ওচৰতে বান্ধি থৈ যায় নহয়, এজনীয়ে এজনীয়ে একদম মানে এজনী গুণেশ্বৰীজনীয়ে দুচাৰ একদম মোৰ আজি খঙে উঠিব আৰু, এজনী যদি আজি ধান খুৱায়, সদায় সদায় ধান খায়, সদায় সদায় ধান খায়, হে অকণমান দূৰত মাৰিলেও হয় খুটিটো একদম ধানখিনি ওচৰতে মাৰিব, ধানখিনি ওচৰতে মাৰিব। অঁ এইবিলাক ধান খোৱাই এদায় কৰিলে গৰুজনীয়ে, দেখিছনে গৰুজনী গোটেই ধান খোৱালে, এইবাৰ বেগ ধান খোৱালে, এইজনী একদম মানে কি ক'ম আৰু, এনেকুৱা হিংসা কৰে মানুহক, এনেকুৱা হিংসা কৰে নহয়, কোনোদিন সিহঁতক উন্নতি নহয়, এনেকুৱা মানুহক হিংসা কৰে দেখিছনে, সেইকাৰণেতো সিহঁতৰ হয় এনেকুৱা, হে না খেতি কৰিব পাৰে না কিবা খাবলৈ, সিহঁতক হেৰি জোৱা মাৰে মৰে, সেইকাৰণেতো লোকক হিংসা কৰে কাৰণে, এনেকুৱা এনেকুৱা হেৰি থাকে নেকি, মানুহ থাকে নেকি, হে এনেকুৱা মানুহ থাকে নেকি, চাওকচোন গোটেই ধানখিনি খাই এদায় কৰিলে, খোৱাই এদায় কৰিলে, এনেকুৱা মানুহ নাই দেখা নাই দেখা। ছাগলীকেইজনী লৈ যাওঁ, যাওঁতে এজনী মুঠতে ৰাম ধৰণ দি থৈ যাব লাগিব, সদায় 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 এই নহ'ব নহয়, এই সদায় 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 হেৰি কৰি থাকে, এই গৰু খোৱালে সদায় ধান খোৱা, হে এটা আকৌ মোকে জানি দিব, হে এইজনী অঁ সেইজনী দেখোন তাতে ঢেকীয়া বুটলি আছে তাতে খাই থাক বাপেকে, সেইটো হেৰি যিমান খাওক খা, আমাৰ ঘৰটো ওচৰতে হ'ল, মোৰ গৰুকেইজনী হ'লে বৰ সুবিধা পাইছে দেই, বহুত সুবিধা সিহঁতৰ, এই এনেকুৱা ধান ৰোৱা দিনৰ পৰা আঘোণমহীয়ালৈকে হে কঠীয়া খুৱাওঁ মনে মনে, ৰাতি হ'লে এইয়ে দিওঁ গোটেই পথাৰ তৰি লওঁ কয়, সেইজনী ৰূপেশ্বৰীয়ে কিডাল গম পায়, একো গম গতি নাই, সেইনি বৰ অকৰা উজলা নহয়, দেখিলে মানেও সেই নেদেখেহি আৰু, তাই দেখা আগতে মই লৈ যাওঁ, এতিয়া ছাইড কৰি দিলোঁ গৰুজনী, তাই আহিছে বুলি ল'ৰাটোৱে উকিয়াই ক'লে মোক, গা নেফাকিকৈ গান সেও ঢেকীয়াক লৈ গাব লাগিব, অঁ ঢেকীয়াক লৈ গালে ভাল হ'ব, এই অ ঔ টেঙা ঢেকীয়া পুঠি মাছৰ জোল, ঐ খালেহে বুজিবা হোৱা দৰে মূল, অই গুণেশ্বৰী মাতি আছো গুণা, অঁ গুণ মাতি আছো শুনা নাই, ৰাস ছোৱালী বা ছোৱালীকে গান গাই আছে চোৱা, লোকক ধান খুৱাই কিনে, অই অই গুণ শুনি নাই পোৱা নি, অই গুণ শুনি নাই পোৱা নি, মাতি আছো হেৰি ইয়াৰ পৰা যে ৰাস ছোৱালী বা ছোৱালীকে শুনি মাতি আছো মাতি আছো শুনা নাই যে, ধানখিনি যে কেলে বান্ধিলি গোটেই যে গ ধান খাই না কৰিলে, কোনখিনিত দেখিলি অ তই মোৰ গৰুৱে ধান খোৱা কোনখিনিত দেখিলি, এনেকুৱা থাকে নি মানুহ, মোৰ গৰু এইয়া কৰিব নাপায় মানুহক দেই, নেদেখাকে ফটককে হেৰিটো নলগাবি, ফটকে খালে তোৰ গৰুৱে খালে মই ধৰি দেখিছো গৰু যদি তাতে বান্ধি থৈ দিছ, তই যে ৰূপেশ্বৰী মই ক'লো একদম একদম সেনেকুৱা নকৰিব নালাগে, এই বলচোন বল ইমান বৰ বেছি মানুহৰ আগত সেই চবেই চাই আছে মানুহৰ আগত এনেকুৱা হয় নেকি, হে হুলস্থুল নকৰিবি, মোৰ গৰুৱে খালে বুলি তই কেতিয়া দেখিলি সেইটো কচোন, তোৰ গৰুৱে খালে আপুনি গৰুৱে খালে মই চাই কোনে দেখিছিলে কোনে আছিলো, বান্ধি থৈ আহিছিলি মই সেই পৰা দূৰৰ পৰা আহি আছো ধুমা ধুমে গৰুজনী অঁতাই খোৱা, কোনে অঁত আছিলে তই অঁত আছিলি মই দেখিলোঁ নহয়, মই অঁত আছিলোঁ মানে মই নিজৰ গৰুজনীক পানী খুৱাই মই নিজৰ এইফালে এইফালে নিজৰ মাটিত মই আনিছোঁ দেই, মোৰ ঘৰ গৰুৱে তোৰ ধান এডালো নেখায়, চাফা কৰাৰ কাৰণে তোৰ এনেকুৱা অৱস্থা বছৰটো নোজোৰে কেলে তোৰ সেইটো কাৰণে নিদিয়ে, ইয়ো আমাৰ সেনেকুৱা আজিকালি আমাৰ খেতি কৰা নিয়ম নাই, আমি উঠাই দিলোঁ খেতি কৰিবলৈ, সেও আমি খেতি কৰিবলৈ উঠাই দিলোঁ, আমি ইমান কষ্ট কৰিব নোৱাৰোঁ নহয় খেতি চেতি কৰি, কিহৰ মুখখন এনেকুৱা বেকেটা বেকেটি কৰি থাকোঁ হয়, হে
আমি এতিয়া টাউনৰ ষ্টাইল ধৰিছো, টাউনৰ ষ্টাইল মানে নীতি নিয়মবোৰ টাউনৰ লৈছো। হ'ব হ'ব থহে থহ, তোৰ সেই টাউনীয়া বৰ দেখিছো নহয় কিমান তহঁতৰ সেই গাঁৱৰ নীতি নিয়ম। এতিয়া নাই ধান একেবাৰে ৰ'দত ধান পৰি পৰি কাটিম যে, তেতিয়াহ'লে সেইকাৰণে মানে লোক সংখ্যাতে মানে লোক ধানখিনি খুৱাই দিছ। মোৰ ঘৰ গৰুৱে খালে বুলি তোক কোনে ক'লে, বেছি কথা নকবি, চুলি একদম পাহি পাহি কৰিম দে ৰূপে। কি কথা ক'ব আহিছা হে গুণে, পটক কেনে গাটোত হাতখন লগাই দিবলৈ তই সাহস কত পালিও, একদম চুলি চিলি দালি দালি কৰি দিম দে ৰূপে। কি শুনিবলৈ আহিছ, তই নিজে গৰুজনী নিজৰ ভুল কৰিবি আৰু লোকক, তই এনেকুৱা কথা নকবি বুজিছ, তই এনেকুৱা কথা নকবি, নিজৰ গৰু খুৱাবি, লোক ধানখিনি খুৱাই ল'বি, তাৰপিছত নিজৰ কথাটোহে ওপৰত ক'বলৈ। ইঅ হেৰি নাই যে, প্ৰমাণ নাই যে, সেইকাৰণে মাতটো সৰু সৰুকৈ কৈছে, কিজানি ওচৰ ৰাইজে শুনিব তাই আকৌ বৰ ধুনীয়া ৰূপে চৰি যে, ওচৰ পাজৰ মানুহক তাই ৰূপটো দেখাই দেখাই পানি মানুহক ধুনীয়া বুলি কৈ যায়। প্ৰমাণ কৰিব নোৱাৰো, মিছাটো সঁচা কৰিব নোৱাৰো মই। মোৰ নাম গুণেশ্বৰী হয়, মোৰ নাম গুণেশ্বৰী হয়, একেবাৰে গুণেশ্বৰী গুণ, মোৰ গুণে উভয় নদী, কিহত গুণ আছে, কিহত গুণ নাই, গুণে গুণ। আমি এতিয়া সেইকাৰণে ঢেকীয়া বুটলি বোলো, আজিকালি গাঁৱৰ মানুহে ঢেকীয়া ঔটেঙা নেখায় নহয়, আমি খাম এইবোৰ, এইবোৰ আমি টাউনৰ নিয়ম, এইবোৰ টাউনৰ নিয়ম শিকিছোঁ আমি, টাউনতহে খায়, আজিকালি গাঁৱৰ মানুহে নেখায় সেইবোৰ। মোক একদম পেলাই নিদিবি, এনে মোক কঁকালৰ বিষ লাগি আছে আকৌ, উঠাই দে এতিয়া, মোক উঠাই দে বুলি ক'লো নহয় ৰূপে, মোক ধৰ দে, ধৰ বদনাম নকৰিবি, হেও বদনাম নকৰিবি কেতিয়াও মানুহক দেই, অ কলো মই, পালে বাপেকে পেন পৰিলে, পালে বাপেক কঁকাল বিষ হ'লো, বিহাৰী হ'লো, যি ভাগিলেও ভাগক, ভাগিলে চাগে খুব ভাল হ'ল দে, লোক ধান খুৱাবলৈ আহিছ, লোক ধান খুৱাবলৈ আহিছ, কঁকালটো যোৱালৈ লৈ অ মোক নিবলা হয়, এজনীয়ে মোক কঁকালটো খতম কৰি পেলালে, মোৰ গৰুজনীক খোৱালো বাপেকে, ডেইলি খুৱাম, আজি ৰাতি মেলি দিম, মোক এনেকৈ পেলোৱা, মই ৰূপেশ্বৰীক হেৰি ল'মেই ল'ম, তাৰ ওপৰত মই প্ৰতিকূল লৈ আহিম, আজি গোটেই ৰাতি মই মোৰ ঘৰ পাঁচটা গৰু গোটেইকেইটা মেলি দি খুৱাই দিম বাপেকে, অঁ মোৰ নাম মোৰ গুণেশ্বৰী নহয়, চাই ল'ব তাই, অঁ।